মই তোমাৰ ফিল্ডটো পাই আছোঁ, তাত ফ্ৰেছ ফ্ৰেছ এটা হাৱা, মই তোক পালে তোক আনি আছো এফালে ৰ, গা চা পুৰি যায়। এইখিনিতে এই জেগাত এখন দি আছে, এইখিনিতে এখন। তো হেল্লো গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বিজেছ আই টি ব্লগ্ছ। তো মই বৰ্তমান আহিছোঁ গৰু চাৰিব, মানে গৰু চাৰিব হোৱা নাই, গৰুকেইটা বদলাব আহিছোঁ। কিন্তু মানে যিটো পথাৰত যোনটো বতাহ দি আছে, মানে কথাটো মানে ভাল লাগি আছে, মানে যিটো মানে আপোনালোকে ফিল্ডটো পোৱা নাই, মই তোমাৰ ফিল্ডটো পাই আছোঁ, তাত ফ্ৰেছ ফ্ৰেছ এটা হাৱা। তো বতাহ এৰিব আৰু ময়ো ঘৰত যাম। তো গৰুকেইটা আছে এই আগত, তো গৰুকেইটা টাইম হোৱা নাই, এতিয়া চাৰে চাৰিটা বাজিল, পাঁচটা ছয়টামান বজাত গৰুকেইটাত লৈ যাম। তো নদীৰ পৰা অকণমান আহিলোঁ, নদীত কাঢ়িব পৰা অৱস্থা নাই বাৰু, মানে খোলা পানী, যিটো এইকেইদিন বৰষুণ দি আছে, পাহাৰৰ পৰা বৰষুণ, সেইকাৰণে খোলা, মানে পানীখিনি খোলা। তো মই বৰ্তমান আছোঁ এই বালিৰ ওপৰতে, সেইখন হৈছে বালিৰ পাহাৰ, মানে বালিৰ পাহাৰ বুলি কওঁ আমি এইবিলাকক। তো এইফালে চাওক সেই গৰুটোই, গৰু, তো গৰুটো পূৰা বেবাই আছে, কাৰণ কি জানেনে, এই চাওক, মানে পোৱালিটো আছে এই তাতে, তাতে পোৱালিটো আছে, আৰু এইটো হৈছে মাক। চলা এই পোৱালিটো ইমান বিৰাট মানে হাৰামি হৈছে আজিকালি জানানা, মানে কি পোৱালিটো তাতে থাকে, নাহে মাকৰ গুৰিত নাহে, তো মাকে দিনটো বেবাই থাকে, খা চা নাখায়। আজি ৰ এই পোৱালিটোক তাই মছলা দি আছোঁ, ৰ মছলা দি মানে দুয়ে ৰ'ব গাই, এই পোৱালিটোক মানে আজি এই বহুত হাৰ মানে এই পোৱালিটোৰ কাৰণে, এইখিনি এই মাকটোৰ পেট চেট নভৰে জানানা, একদম কাৰ পৰা একদম পোৱালিটো বেবাই থাকিব, এইফালে মাকটো ভালকৈ নাখায়। চলা এই নাকান্দবি নাকান্দবি, ৰ এইফালে এইফালে এইফালে, মই তোৰ পোৱালিটোক আনি আছোঁ এইফালে, ৰ দেই থাক, নাযাবি মই আনি আছোঁ তোৰে, থাক থাক, দেখিছ না কেনেকৈ মানে খা চা নাখায়, এই এনেকৈ থাকে মানে। তাৰপিছত মই পোৱালিটোক যাই এনে আগত এইফালে অলপ খেলি দিওঁ, তাৰপিছতে খাব অকণমান, ৰ ৰ ধৈৰ্য ধৰ ধৈৰ্য ধৰ, আইছ এই তেই তেই গাইছ পোৱালিটো, দেখিছনে গাইছ কেনেকৈ ইয়াত ৰখি আছে, এই তোৰ যে মায়ে ভালকৈ খা চাই খোৱা নাই জানানা, হা তোৰ কি অলপ খেল নাই নেকি তোৰ, হা যা যা, ইমান যে বেপাৰ যদি মন তই মাৰগুৰিত কেনে নাথাকচোন ক, যা মাৰগুৰিত যা যা, গাইজ মই এনেই কৈছিলোঁ দেই গৰুটোক মাৰিম বুলি, মই গৰুক নামাৰোঁ, মৰম গৰু, নাযা গৰুক মাৰিব মন নাযায় একদম ভাই, ইমান মৰম লাগে, কৈছোঁ মই দেই ইমান মৰম লাগে, ৰ ৰ এতিয়া এতিয়া কৈছে থাকো তাই, চাওক কিমান লগা চাওক, যা এতিয়া যেতিয়া যাব আকৌ তেতিয়া নাযায়, ব'লক এতিয়া দুইটাকে মিলাই দিয়া হ'ব, চাওক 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 কেনেকৈ ধৰিছে, চাওক চাওক দেখিলে, হা কাকলি শান্তি নাই এতিয়া, শান্তি দে এতিয়া অলপ গাখীৰ অলপ মই খোৱা, খুৱাই কেনে ৰ ৰ গাখীৰ অলপ খুৱাই কেনে খা চা খাই থাকবি দে, তই আহি দিয়ক এতিয়া অলপ শান্তি আছে গৰুটো, ইমান লগা আছিল এতিয়া পৰা জানানে, এই ডেৰ ঘণ্টা ধৰি তিতাৰ পৰা তোৰ ফাইনেলি লগ কৰি দিলোঁ, কাক পাবলি তই যাব লওক ইতা দেখোঁ ঘৰত। আৰু এনেকৈয়ে সন্ধিয়া হ'ল আৰু মই এতিয়া বৰ্তমান গৰুকেইটা ঘৰত লৈ যাই আছোঁ। আৰু গাইজ আজি হৈছে ছেকেণ্ড ডে আৰু মই বৰ্তমান আছোঁ এতিয়া বাহৰবাৰীত, কিয় আছোঁ কৈ আছোঁ, কিন্তু তাৰ আগত আজি চাওক বতৰটো একদম বঢ়িয়া ঠাণ্ডা বতৰ, তো ভাবিছোঁ কি এই চাগতে এই লাও চাংখন দি দিওঁ, মানে লাও চাং নহয় লাও চাংখন দিলোঁ বাৰু, মানে এইটো কি কয় আপোনালোকৰ এই যে ৰঙা ৰঙা পুৰায়াক পুৰায়াক পুৰায়াকৰ চাংখন দি দিওঁ, মানে ৰ'দ মানে গৰম যে ৰ'দ দিলে মানে এইখিনি ৰং মানে দিব নোৱাৰি, এটা মানে গছ চছ নাই একদম মানে পূৰা মানে গা চা পুৰি যায়, যিহেতু আজি ঠাণ্ডা বতৰ, তো ভাবিছোঁ কি আজিয়ে চাংখন দি দিওঁ, এতিয়া বাঁহ কাটো আৰু খুটা খুটা চাৰিটা কাটি কেনে পূৰা চাংখন দি দিওঁ আৰু, তো চাই থাকক আপোনালোকে ভিডিঅ'টো, এতিয়া বাঁহডাল কাটি লৈ ল'ব,
গাছ বাঁহ কাটা হয়ে গেল আর এটা বাদাল টুকরা করো মানে উপরের মালিদাল বাকি খুঁটা আছে, খুঁটা মানে আগতে কাটি থাকা আছে, এই গরমের কারণে মানে মানে বনোয়া নাছিল, আর যেহেতু ঠান্ডা বতৰ বনাও এটা মালিদা বনাও এটা বহৰ আর বহুত মহ গাছ চাওয়া মরিছে গাছ মালিদাল কাটা হয়ে গেল এটা এই তাত লই যাও যত মানে চাংখান বনাম আর এখানে হয়েছে কিবা এই লাউ চাং লাউ নহয় কুমড়া কুমড়া চাং তো চাওক বকালে বকাই আছে লাহে লাহে আর খাম আর এই পুরে এখন চাংখান বনাম এইখিন এইখিন এই যে গাটা খুন্দি আছে সেইখিনিতে বনাম বল এটা লই যাওঁতে আর গাছ খুঁটা কাটা হয়েছে এইকেইডাল এইকেইডালে মানে কাটি চলিছিলো এই রডি থাকো দেই তো এইকেইডাল তাতে এতিয়া লই যাও বলক এটা এটা থাকিল ৰব তাতে গোটেই তাল আনিলো আর এইফালে চক গাইজ ইয়া মোর পুরোনা গার চাল এরি গল এটা নতুন চাল আহিব গাইজ আজির কারণে হব দিয়ক আর এটা টাইমও হল আড়াইটা বাজিল আর মোট বেলেগ কামও কামও আছে যেটা গা চা ধুঁ আর ভাত পানি খাও দিয়ক গাইজ গা পা ধুলো আর ভাত পানিও খালো আর এটা বাজিল পাঁচটা তো এটা মোৰ এটা আছে টিউশন কাষতে তো টিউশনটা করে আহো আহি কিনে আপনার আকৌ লগ পাই আছো।